নমস্কার ঈশান নিউজৰ পুৱাবাতৰিলৈ স্বাগতম জনায় ষ্টুডিঅত মই নেত্ৰজিত বৰাৰ প্ৰথমতে এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো কাৰণ 16 জানুৱাৰীৰ পৰা দেশত আৰম্ভ হ'ব কোভিডৰ টীকাকৰণ কোভিডৰ টীকাকৰণ সন্দৰ্ভত বিশেষজ্ঞৰে প্ৰধানমন্ত্ৰীৰ বৈঠক কোভিডৰ টীকাকৰণক লৈ এবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা আহিছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আৰু গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে এই বহুতৰে গুৰুত্বপূৰ্ণ খবৰ 16 জানুৱাৰীৰ পৰা দেশত আৰম্ভ হ'ব কোভিডৰ টীকাকৰণ কোভিডৰ টীকাকৰণ সন্দৰ্ভত বিশেষজ্ঞৰে বৈঠকত অংশ লৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কোভিডৰ টীকাকৰণক লৈ কেন্দ্ৰীয় চৰকাৰৰ ডাঙৰ সিদ্ধান্ত প্ৰথম পৰ্যায়ত কোভিড যোদ্ধাক দিয়া হ'ব কোভিডৰ টীকাকৰণ কেইবাটাও পৰ্যায়ত আৰম্ভ হ'ব এই কোভিডৰ টীকাকৰণ প্ৰথম পৰ্যায়ত কৰোনা যোদ্ধাক টীকাকৰণ দিয়াৰ কথা জানিবলৈ দিছে দেশৰ লগতে ৰাজ্যতো আৰম্ভ হৈছে ভেকচিনৰ ড্ৰাই ৰান এটা নিশ্চিতভাৱে এক ভাল খবৰ 16 জানুৱাৰীৰ পৰা দেশত আৰম্ভ হ'ব কোভিডৰ টীকাকৰণ আৰু কোভিডৰ টীকাকৰণ সন্দৰ্ভত বিশেষজ্ঞৰে বৈঠকত মিলিত হৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে প্ৰথম পৰ্যায়ত কৰোনা যোদ্ধাক দিয়া হ'ব কোভিডৰ ভেকচিন আৰু কেইবাটাও পৰ্যায়তেই কৰোনা ভেকচিন প্ৰদান কৰা হ'ব দেশবাসীক যিহেতু কৰোনাৰ সংখ্যাৰ ৰূপ ধাৰণ কৰি থকাৰ সময়তেই আহিছে এই বিশেষ ভাল খবৰটো শেহতীয়াকৈ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ তৰফৰ পৰা চূড়ান্ত অনুশীলনৰ বাবে কোভিডৰ ক্ষেত্ৰত চূড়ান্ত অনুশীলনৰ বাবে অনুমোদন দিছিল আৰু সেই অনুমতিৰ পাছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছিল ড্ৰাই ৰান লগতে দেশৰ কেইবাখনো ৰাজ্যতো ড্ৰাই ৰান আৰম্ভ হৈছিল কোভিড ভেকচিনৰ শেহতীয়াকৈ কোভিড ভেকচিন সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে মাত্ৰ কেইটামান দিনৰ পূৰ্বে কৈছিল যে ভাৰতে বিশ্বৰ সৰ্ববৃহৎ টীকাকৰণৰ দিশে গৈ আছে আৰু তাৰ পাছতে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কোভিড টীকাকৰণ সন্দৰ্ভত এইবাৰ বিশেষজ্ঞৰ বৈঠকত মিলিত হৈছে কেইবাটাও পৰ্যায়ত দেশৰ বিভিন্ন প্ৰান্তত কোভিড ভেকচিন প্ৰদান কৰা হ'ব প্ৰথম পৰ্যায়ত কৰোনা যোদ্ধাক দিয়া হ'ব কোভিডৰ ভেকচিন দ্বিতীয় পৰ্যায়ত স্বাস্থ্যকৰ্মীসকলক কোভিড ভেকচিন দিয়া হ'ব আৰক্ষীসকলক দিয়া হ'ব এনেধৰণে কেইবাটাও পৰ্যায়ত কোভিড ভেকচিন প্ৰদান কৰা হ'ব দেশবাসীক আৰু নিশ্চিতভাৱে সমগ্ৰ দেশবাসীৰ বাবে আহিছে বিশেষ ভাল খবৰটো আৰু 16 জানুৱাৰীৰ পৰাই দেশৰ লগতে অসমতো আৰম্ভ হ'ব কোভিড টীকাকৰণ আৰু কোভিড টীকাকৰণ আৰম্ভ হ'ব প্ৰথম পৰ্যায়ত অসমৰ স্বাস্থ্যকৰ্মীসকল আৰু কোভিড যোদ্ধাসকলক কোভিড ভেকচিন দিয়াৰ কথা মাত্ৰ কেইটামান দিনৰ পূৰ্বে উল্লেখ কৰিছিল ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শেহতীয়াকৈ স্বাস্থ্য মন্ত্ৰণালয়ে কোভিড ভেকচিন সন্দৰ্ভত অনুমোদন জনাইছে আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ অনুমোদনৰ পাছতেই এতিয়া প্ৰস্তুতি সম্পন্ন কৰিছে প্ৰায়সমূহ ৰাজ্যই আৰু 16 জানুৱাৰীৰ পৰাই দেশত যি কোভিড টীকাকৰণ আৰম্ভ হোৱাৰ কথা ঘোষণা কৰিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ ঘোষণাৰ পাছতে এতিয়া প্ৰতিখন ৰাজ্যই কোভিড ভেকচিন প্ৰদানৰ বাবে ইতিমধ্যে সাজু হৈছে ড্ৰাই ৰান শেষ হৈছিল আৰু তাৰ পাছতে চূড়ান্ত অনুশীলনৰ অনুমতি প্ৰদান কৰিছিল আৰু অৱশেষত 16 জানুৱাৰীৰ পৰা আহিব সেই বিশেষ ভাল খবৰটো আৰু দেশৰ বিভিন্ন প্ৰান্তত আৰম্ভ হ'ব কোভিডৰ টীকাকৰণ নিশ্চিতভাৱে এই দেশবাসীৰ বাবে ভাল খবৰ আৰু কোভিডৰ সংক্ৰমণৰ মাজতেই এই ভাল খবৰটো আহিছে আৰু দুটাকৈ ভেকচিনত অনুমোদন জনাইছিল কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে সেয়া নিশ্চিতভাৱে সেৱা আছিল দেশবাসীৰ বাবে এটা ভাল খবৰ কাৰণ ভাৰতবৰ্ষৰ ফালৰ পৰা দুটাকৈ কোভিড ভেকচিন অনুমোদন প্ৰদান কৰা হৈছিল আৰু সেই দুটাকৈ ভেকচিনৰ ড্ৰাই ৰান আৰম্ভ হৈছিল আৰু অৱশেষত বিশেষজ্ঞৰ অনুমতি লৈ 16 জানুৱাৰীৰ পৰা এতিয়া সমগ্ৰ দেশজুৰি এই কোভিড ভেকচিন প্ৰদান কৰা হ'ব